Duldul Assam অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্রাইব কৰি দিব Welcome to my channel Duldul Assam বন্ধুসকল আজিৰ ভিডিওটো নতুন চেনেল খোলা সকলৰ কাৰণে বহুত ইউজফুল হ'ব কিয়নো এইটো ভিডিওত মই আপোনালোকক যেটো ইউটিউবৰ এটা ফিচাৰ্স আছে এলাউ এমবেডিং তাৰ বিষয়ে আপোনালোকক সবিশেষ জনাম সো ভিডিওটো হেকৰলৈকে চাব যদি ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই বন্ধুসকল আপোনালোকে যেতিয়া ভিডিও আপলোড কৰে ইউটিউবত নিজৰ চেনেলত যেতিয়া আপোনালোকে ভিডিও আপলোড কৰে সেই সময়ত আপোনালোকে প্ৰথমে যেতিয়া আপলোড কৰাৰ পিছত আপোনালোকে নিজৰ সোশ্যাল ওয়েবসাইট সাইটত মানে ফেসবুকত হোৱাটছএপত ইনষ্টাগ্ৰামত নিজৰ সেই ভিডিওটোৰ লিংক আপোনালোকে পোষ্ট কৰে মানে শেয়াৰ কৰে কিন্তু হেইটো শেয়াৰ কৰাৰ পিছত যিজন ব্যক্তিয়ে আপোনালোকৰ এই লিংকটো ক্লিক কৰে সেইজন ব্যক্তিয়ে আপোনালোকৰ ইউটিউবত আহি পিনে চাই নে তাতে অনলাইন প্লে হয় হেইটো আপোনালোকে গম নাপাই কোনটো সেটিংৰ কাৰণে হয় সো মই এইটোৱে আপোনালোকক আজি বুজাম আপোনালোকে নিশ্চয় নিজৰ চেনেলৰ কাৰণে ইউটিউব ষ্টুডিও এপটো ব্যৱহাৰ কৰে সাকে মানে ইউটিউব ষ্টুডিও এপতে হেইটো ফিচাৰ্স আপোনালোকে দেখা পাব নতুবা আপোনালোকে ডেস্কটপত যাব লাগিব ইউটিউব ষ্টুডিওত গৈ পিনে আপোনালোকে এইটো সেটিং চেঞ্জ কৰিব পাৰিব বা অন অফ কৰিব পাৰিব প্ৰথমতে বন্ধুসকল মই আপোনালোকক বুজাই আছো যে এই এলো এমবেডিং টু কেনেকুৱা কাম কৰে মানে এইটো কেনেকৈ অন অফ কৰে আপোনালোকে যাব লাগিব ইউটিউব ষ্টুডিও এপত আপোনালোকে নিজৰ মোবাইলত যাব তাৰ পিছত আপোনালোকে এডভান্স সেটিংত যাব এডভান্স সেটিংত যোৱাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰাৰ পিছত আপোনালোকে তাত এটা অপচন দেখা পাব এলো এমবেডিং ইন ডিফল্ট বন্ধুসকল এই এলো এমবেডিং ফিচাৰ্সটো অন কৰাই থাকে অন কৰাৰ ফলত কি হয় বন্ধুসকল আপোনালোকে যদি এইটো ভিডিওৰ লিংক আপোনালোকে যিকোনো সোশ্যাল ওয়েবসাইটত ফেসবুকত হোৱাটছএপত শেয়াৰ কৰে তেতিয়া হলে যিজন ব্যক্তিয়ে আপোনাৰ সেই লিংকটো দেখি পিনে ক্লিক কৰে তেতিয়া হেইটো মোবাইলতে মানে হেইটো এপতে ফেসবুকত যদি ক্লিক কৰিছে সেই ফেসবুক এপতে আপোনালোকৰ এই ভিডিওটো প্লে হৈ যাব যদি এলো এমবেডিং অন থাকে তাৰ ফলত আপোনাৰ কিছুমান লোকসানো হয় কিয়নো হেই ভিডিওটো তাতে প্লে হলে হেই মানুহজন আপোনালোকৰ ইউটিউব চেনেলত নাহে আৰু হেই মানুহজন যদি আপোনালোকৰ ইউটিউব চেনেলত নাহে তেনহলে হেই মানুহজন কেনেকৈ আপোনাৰ চেনেলক সাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ চেনেলত কি ভিডিওস আছে হেবোৰ কেনেকৈ গম পাব হেই কাৰণে মই আপোনালোকক এটাই উপদেশ দিম যে আপোনালোকে পাৰিলে হেই এলো এমবেডিং ফিচাৰ্সটো অফ কৰি ল'ব যদি আপোনালোকে নতুনকে চেনেল খুলিছে ভিউছৰ ওপৰত নাযাব বন্ধুসকল ভিউজ আজি নহলে কালি আহিবই কিন্তু আপোনালোকৰ মেইনলি আপোনালোকৰ সাবস্ক্ৰাইবাৰটো বাঢ়িব লাগে আৰু সাবস্ক্ৰাইবাৰটো থাকিলেহে আপোনালোকৰ আলটিমেটলি পিছত ভিউজ আহা আৰম্ভ হ'ব আৰু আপোনালোকে যে যেটো 1000 সাবস্ক্ৰাইবাৰ গেইন কৰিব লাগে সেই কাৰণে আপোনালোকৰ অতি দৰকাৰ যে আপোনালোকে যদি যিকোনো সোশ্যাল প্ল্যাটফৰ্মত শেয়াৰ কৰে তেনেহলে এই এলো এমবেডিং ফিচাৰ্সটো অফ কৰি ৰাখক তেতিয়া হলে কি হ'ব আপোনালোকৰ লিংকটো যেতিয়া আপোনালোকে শেয়াৰ কৰে সেই ব্যক্তিটো যদি আপোনালোকৰ লিংকত ক্লিক কৰে তেনেহলে সিধা আপোনালোকৰ ইউটিউব এপত আহিব আৰু আপোনালোকৰ চেনেলতহে হেইটো ভিডিও প্লে হ'ব আপোনালোকে বহুতবাৰ দেখিছে যে কাৰোবাৰ ভিডিও লিংক ফেসবুকত আহি যায় আৰু আপোনালোকে তাতে ক্লিক কৰিলে কিছুমানৰ প্লে হয় কিছুমানৰ ডাইৰেক্ট তাৰ ইউটিউব চেনেলত গুচি যায় সো ইউটিউব চেনেলত গুচি যোৱাটোহে বেছি ভাল আপোনাৰ কাৰণে তেতিয়া আপোনালোকৰ তাত ভিউজও আহিব প্লাস আপোনালোকৰ মনেটাইজেশনৰ কাৰণে টেনচনো নহব ওয়াচ টাইমও কাউন্ট হৈ যাব আৰু প্লাস বন্ধুসকল আপোনালোকৰ তাত সাবস্ক্ৰাইবাৰো বাঢ়িব আশা কৰো বন্ধুসকল আপোনালোকে এই এলো এমবেডিংৰ ফিচাৰ্সৰ বিষয়ে ভালকে বুজি পালে এনেকৈ বন্ধুসকল মই এইটো চেনেলত ইউটিউব টিপস আৰু ট্ৰিক্সৰ ভিডিও লৈ আনি থাকো সো ভিডিওটো চাই যদি আপোনালোকে ভাল পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু যদি কোনোবা মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ আহো বন্ধুসকল জয় আই অসম